ছাত্র ছাত্রী সকল, তোমালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জানাইছো। আৰু আৰম্ভ কৰিব লৈছো গণিতৰ এটা পাঠ, যত আমি আলোচনা কৰিম মৌলিক সংখ্যাৰ বিষয়ে। তে প্ৰথম প্ৰশ্নটো মই লিখি থৈছো, যেহেতু মই আগতে মোৰ ভিডিঅ'টোত দুই নম্বৰ প্ৰশ্নলৈকে আলোচনা কৰিছিলোঁ, এতিয়া তিনি নম্বৰ প্ৰশ্নটোত মোক দিয়া আছে এটা সংখ্যা পাঁচৰ পোন্ধৰৰে বিভাজ্য আন কি কি সংখ্যাৰ দ্বাৰা সেই সংখ্যাটো বিভাজ্য হয়। তো আমি সংখ্যার বিভাজ্যতার কথা আমি যদি জানো, তেতিয়াহলে আমি সহজতে কব পাৰিম, যদি এটা সংখ্যা, যিকোনো এটা সংখ্যা যদি পোন্ধৰৰে বিভাজ্য হয়, তেতিয়াহলে সেই সংখ্যাটো কি কি সংখ্যাৰে বিভাজ্য হ'ব। এতিয়া তোমালোকে এটা কথা মনত ৰাখিবা, কোনো এটা সংখ্যা যদি পোন্ধৰৰে বিভাজ্য হয়, তেতিয়াহলে সেই সংখ্যাটো পোন্ধৰৰ আটাইবোৰ উৎপাদকৰে কি হ'ব, বিভাজ্য হ'ব। তার মানে ইফ এ নাম্বার ইজ ডিভিজেবল বাই 15, দ্য নাম্বার ইজ ডিভিজেবল বাই অল দ্য ফ্যাক্টর্স অফ 15। অকল পোন্ধৰৰ বাবে নহয়, এনে বহুতো সংখ্যা আছে, তার বাবে এই সূত্রটি প্রযোজ্য। গতিকে যদি পোন্ধৰৰ বাবে যদি কবলে যায়, তেতিয়াহলে মই উত্তর লিখব লাগিব। ইয়াত মই পোন্ধৰৰ বাবে লিখিবলৈ গৈছো, গতিকে পোন্ধৰৰ উৎপাদক কি কি আছে, এক পোন্ধৰ গুণ পোন্ধৰ পাওঁ, জানা তোমালোকে তিনি পাঁচ গুণ পোন্ধৰ পাওঁ, অৰ্থাৎ আমাৰ পোন্ধৰৰ উৎপাদক আমি এক পাম, তিনি পাঁচ আৰু পোন্ধৰ। এতিয়া পোন্ধৰৰে বিভাজ্য, গতিকে ই কিহেৰে বিভাজ্য হ'ব, একেৰে বিভাজ্য হ'ব, একেৰেতো সকলোবোৰ সংখ্যাৰে বিভাজ্য, গতিকে একটো থাকিবই। তাৰপিছত কিহেৰে বিভাজ্য হ'ব, তিনিৰেও বিভাজ্য হ'ব, পাঁচেরেও বিভাজ্য হব, আর পোন্ধৰৰেও বিভাজ্য হব। অর্থাৎ তোমালোকে মনত রাখবলগীয়া কথাটো হল যে, যদি এটা সংখ্যা পোন্ধৰৰে বিভাজ্য, তেন্তে সেই সংখ্যাটো পোন্ধৰৰ আটাইবোৰ উৎপাদকৰে বিভাজ্য হব। এতিয়া পোন্ধৰৰ সলনি যদি আমাক আন বেলেগ সংখ্যা দিলে হয়, অর্থাৎ চৌব্বিশ দিলে হয়, 24, তেতিয়াহলে যদি এটা সংখ্যা 24ৰে বিভাজ্য হয়, তেতিয়াহলে 24ৰ আটাইবোৰ উৎপাদকৰে কি হ'ব, সেই সংখ্যাটো বিভাজ্য হ'ব। অৰ্থাৎ যদি কোনো এটা সংখ্যা 24ৰে বিভাজ্য হয়, তেতিয়াহলে 24ৰ আটাইবোৰ উৎপাদক, অৰ্থাৎ 1, 2, 3, 4, 6, 8, 12 আৰু 24, এই আটাইবোৰ উৎপাদকৰে কি হ'ব, সেই সংখ্যাটো বিভাজ্য হ'ব। তে ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোকৰ মনত থাকিব। তোমালোকে কেনেকৈ মনত ৰাখিবা, যদি কোনো এটা সংখ্যাৰ দ্বাৰা এটা সংখ্যা বিভাজ্য হয়, তেতিয়াহ'লে সেই সংখ্যাটোৰ আটাইবোৰ উৎপাদকৰে সেই বিভাজ্য হোৱা সংখ্যাটো বিভাজ্য হ'ব। এতিয়া মোক আৰু এটা প্ৰশ্ন দিছে, যিটোত মই খেলি মেলি লাগিছে মোৰ। এই চাৰি নম্বৰ প্ৰশ্নটো চোৱা, মৌলিক সংখ্যা হয় নে নহয় পৰীক্ষা কৰা। ছাত্ৰ ছাত্ৰীসকল, তোমালোক ক্লাছ ছিক্সৰ ছাত্ৰ ছাত্ৰী, মই তোমালোকৰ ছাৰ, তোমালোকক এইটো পৰীক্ষা কৰিব দিছে, এই সংখ্যাটো মৌলিক সংখ্যা হয় নে নহয়। তে মৌলিক সংখ্যা হয় নে নহয় পৰীক্ষা কৰাটো ইমান সহজ বস্তু নহয়। চোৱা, 233 ই মৌলিক সংখ্যা হয় নে নহয় সেইটো যদি চাবলৈ যোৱা, তেতিয়াহ'লে তোমালোকে একৰ পৰা 1000লৈ মৌলিক সংখ্যা কি কি আছে তোমালোকে সেইটো জানিব লাগিব। আৰু যদি নাজানা, যদি হৰণ কৰি কৰি চাবলৈ বিচাৰা, ইৰট ষ্টেনিছৰ যদি প্ৰণালী ব্যৱহাৰ কৰা, তেতিয়াহ'লে তোমালোকে এইটো উত্তৰণতে কমচে কম আধা ঘণ্টাৰ ওপৰত লাগিব। 233টো মৌলিক সংখ্যা হয় নে নহয়, 233 সংখ্যাটো আমি কেৱল 1 আৰু 233 পূৰণ কৰিলেহে পাম, আৰু বেলেগ এনেকুৱা সংখ্যা নাই। 1 আৰু 233ৰ মাজত এনেকুৱা কোনো সংখ্যা নাই যাৰ পূৰণ ফল 233 উলিয়ায়। তাৰমানে 233ৰ 1 আৰু 233ৰ বাবে বাহিৰে কোনো উৎপাদকেই নাই, এতেকে 233টো মৌলিক সংখ্যা হয়। তোমালোকে এইটো মই কৰিলোঁ, ধৰি লোৱা এইটো মই কৰিলোঁ, এই অংকটো কৰিবৰ কাৰণে মই কি কৰিলোঁ জানা,
এই অঙ্কটো কৰিবলৈ মই একৰ পৰা এহেজাৰলৈকে থকা মৌলিক সংখ্যাবোৰ বিচাৰি উলিয়াইছিলোঁ। একৰ পৰা এক হাজাৰৰ ভিতৰত কিমান মৌলিক সংখ্যা আছে সেই গোটেইখিনি যদি আমি চাবলৈ যাওঁ, 168টা মৌলিক সংখ্যা আছে। একৰ পৰা এক হাজাৰলৈ, একৰ পৰা এক হাজাৰলৈ মুঠতে 168টা মৌলিক সংখ্যা আছে। তাৰে ভিতৰত 233ও পৰে, 577ও পৰে আৰু 829ও পৰে। তে ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এনেকুৱা ধৰণৰ প্ৰশ্ন পালে তোমালোকে এইখিনি কৰিবলৈ হ'লে এই বস্তুটো জানিব লাগিব। তো মই মোৰ পাঠৰ আগবাঢ়িবলৈ যোৱাৰ আগতে মই তোমালোকক সেই তালিকাখন দিব বিচাৰিছোঁ যিখনত একৰ পৰা এক হাজাৰলৈ কি কি মৌলিক সংখ্যা আছে। তো ভিডিঅ'টো ভালদৰে চাবা, তোমালোকে এইটো পৰীক্ষা কৰি ওলাওঁতে বহুত সময় লাগিব। তোমালোকৰ বাবেহে মই আজি প্ৰথম চালোঁ, মই নিজেও আজিলৈকে চোৱা নাছিলোঁ কি কি আছে। গতিকে কিছুমান বস্তু তোমালোকৰ বাবে, তোমালোকক শিকাবলৈ কাৰণে আমি শিকিব লগা হয়। সেই বস্তুটো আজি প্ৰথমবাৰ চাইছোঁ, মই নিজেই কৈছোঁ যে আজি প্ৰথমবাৰ চাইছোঁ, এইটো লাজ কৰিবলৈ নহয়। সকলো বস্তু মই নাজানো, কিন্তু শিকিম শিকিম আৰু তোমালোকক শিকাবলৈ চেষ্টা কৰিম। এতিয়া মই আগবাঢ়ি যাওঁ। একৰ পৰা এশৰ ভিতৰত, একৰ পৰা এশৰ ভিতৰত কি কি আছে? এশৰ ভিতৰত থকা, একৰ পৰা এশৰ মাজৰ থকা মৌলিক সংখ্যা, চোৱা, একৰ পৰা এশৰ মাজত নিদি পিনি একৰ পৰা এশলৈ বুলি দিওঁ, একৰ পৰা এশলৈ কিমানটা আছে লিখিম, ঠিক আছে? তোমালোকে ভালদৰে ভিডিঅ'টো চাই যাবা, তোমালোকে নিশ্চয় পাৰিবা। এই চাৰি নম্বৰ প্ৰশ্নৰ একটো মই যেনেকৈ কৰিলোঁ, দুই আৰু তিনি, বি আৰু চিটো তোমালোকে এনেকৈ কৰিবা। একৰ পৰা এশলৈকে মই জানো মুঠতে কিমানটা আছে, তোমালোকে হিচাপ কৰিবা। প্ৰথম হ'ল দুই, তিনি, তাৰপিছত আহিব পাঁচ, সাত, এঘাৰ, তেৰ, তাৰপিছত আহিব সোতৰ, ঊনৈছ, হৈ গ'ল। কেইটা পালা? চোৱা, কেইটা পালা তোমালোকে হিচাপ কৰি যাওক। এক, দুই, তিনি, চাৰি, পাঁচ, ছয়, সাত, আঠ, তাৰপিছত পাম ঊনৈছৰ পিছত আছে তেইছ, তাৰপিছত আছে তোমাৰ ঊনত্ৰিছ, তাৰপিছত আছে একত্ৰিছ, তাৰপিছত সাতত্ৰিছ, তাৰপিছত আছে একচল্লিছ, তাৰপিছত আছে তিয়াল্লিছ, তাৰপিছত আছে সাতচল্লিছ, তাৰপিছত কি আছে চোৱা, 53 আছে, তাৰপিছত আছে 59, তাৰপিছত আছে 61, তাৰপিছত 67, তাৰপিছত 71, তাৰপিছত 73, তাৰপিছত 79, তাৰপিছত আছে তোমাৰ 79ৰ পিছত আছে 83, তাৰপিছত 89, তাৰপিছত আছে 97। এতিয়া ছাত্ৰ ছাত্ৰীসকল, তোমালোকে চোৱা, একৰ পৰা এশলৈকে তোমালোকে শিকিবা, মই জানো এইটো বহুত প্ৰয়োজনীয়। কিন্তু এতিয়াৰ যিটো প্ৰশ্ন দিয়াৰ ধৰণ আহিছে, প্ৰশ্ন দিয়াৰ ধৰণৰ ওপৰত লক্ষ্য কৰি এই অংকটো, যিটো অংক মই আলোচনা কৰিব যাওঁতে তোমালোকৰ এইখিনি কথা শিকিব লগা হ'ল, এনেকুৱা ধৰণৰ প্ৰশ্ন পৰীক্ষাত তোমালোকে পাবা। এতিয়া মুঠতে ইয়াত কিমানটা আছে চোৱা, এক, দুই, তিনি, চাৰি, পাঁচ, ছয়, সাত, আঠ, ন, দহ, এঘাৰ, বাৰ, তেৰ, চৈধ্য, পোন্ধৰ, ষোল্ল, সোতৰ, ওঠৰ, ঊনৈছ, বিছ, একৈছ, বাইছ, তেইছ, চৌব্বিছ, পঁচিছ, মুঠ কিমানটা আছে? মুঠ আছে 25টা, বুজিছানে? একৰ পৰা এশলৈ মুঠ 25টা কি আছে, মৌলিক সংখ্যা আছে। তোমালোকে টুকি ল'বা। ইয়াৰ পিছত মই যাম এশ একৰ পৰা, 101ৰ পৰা 200লৈ কিমান আছে তাক চাম, ঠিক আছে? এতিয়া চোৱা,
ইয়াত আছে তোমাৰ 101 103 107 109 113 127 131 137 137 তাৰপিছত 139 হ'ব 139 149 পাম 151 হ'ব 157 হ'ব 163 হ'ব 167 হ'ব 173 হ'ব 179 হ'ব 181 হ'ব 191 হ'ব 193 হ'ব 197 হ'ব আৰু 199 হ'ব এতিয়া চোৱা মুঠ ইয়াত কেইটা আছে মুঠ 21টা আছে মুঠ 21টা মৌলিক সংখ্যা আছে 101ৰ পৰা 200লৈ মুঠ 21টা কি আছে মৌলিক সংখ্যা আছে কি কি 101 103 101 103 107 109 113 127 131 137 139 149 151 157 163 167 173 179 181 191 193 197 and 199 এতিয়া অকল দুখলৈকে শিকিলেও নহ'ব কাৰণ তোমালোকৰ প্ৰশ্নটো দুখৰ পৰা ডাঙৰ সংখ্যা দিছে দুখতকৈও ডাঙৰ দিছে গতিকে এতিয়া মই দুখ একৰ পৰা আহোঁ দুখ একৰ পৰা তিনিশলৈ কিমান আছে চাওঁ যদি এইটো চাওঁ কি হ'ব চাওঁ বৰ ধুনীয়া বহুত প্ৰয়োজনীয় তোমালোকে এইটো বস্তু একেবাৰে এৰি নাযাবা তোমালোকে এইখিনি বহীত লিখিবা কাৰণ এইখিনি লিখা তোমালোকে বিচাৰি নোপোৱা আৰু তাৰপিছত চোৱা 201ৰ পৰা 300লৈ তোমালোকে কি লিখিব লাগিব 211 আছে প্ৰথমটো তাৰ 223 আছে তাৰপিছত কি আছে 227 227 227 229 231 231 231 নহয় 233 হয় 231টো নহ'ব 239 241 251 257 263 269 271 277 281 তাৰপিছত কি আহিব 283 293 চোৱা আমাক দিছিলে 233 আছেনে চোৱা 233 মৌলিক সংখ্যা হয় এতিয়া মুঠ 201ৰ পৰা 300লৈ কিমানটা আছে চোৱা মুঠ তোমালোকৰ সংখ্যা আছে 16টা মুঠ সংখ্যা আছে 16টা 201ৰ পৰা 300লৈ মুঠ মৌলিক সংখ্যা আছে 16টা এতিয়া মই আগবাঢ়ি যাম 301ৰ পৰা 400লৈ 301ৰ পৰা 400লৈ মুঠ কিমান আছে মৌলিক সংখ্যা এতিয়া ছাত্ৰ ছাত্ৰীসকল এই তালিকাখন যদি তোমালোকৰ নাথাকে তোমালোকে অংকবোৰ কৰিবলৈ অসুবিধা পাবা 401ৰ পৰা আৰম্ভ যদি কৰোঁ তেতিয়াহ'লে প্ৰথম 301ৰ পৰা 400লৈ দিছেও তেতিয়াহ'লে 307 হ'ব প্ৰথমটো 311 হ'ব তাৰপিছত 313 হ'ব তাৰপিছত আহিব 317 তাৰপিছত আহিব 331 337 তাৰপিছত আহিব
347 পালো তাৰ পিছত আহিব 349 তাৰ পিছত আহিব 353 359 তাৰ পিছত আহিব 367 তাৰ পিছত আহিব 373 তাৰ পিছত আহিব 379 তাৰ পিছত আহিব 383 তাৰ পিছত আহিব 397 মুঠ কিমানটা আছে মুঠ আছে 16টা তাৰ মানে 301ৰ পৰা 400 লৈ মুঠ মৌলিক সংখ্যাৰ সংখ্যা হ'ল 16টা এতিয়া যাম মই 501ৰ পৰা 500 লৈ কিমান হয় হেইটো লৈ 401ৰ পৰা 500 লৈ কিমান আছে চাও तुम लोग लिखि लबा प्रथम हम 401 401 409 419 419 421 431 433 439 443 449 457 461 463 467 479 487 491 499 মুঠ সংখ্যা হল 17টা 17টা সংখ্যা আছে ইয়াত তো ছাত্রছাত্রীসকল এয়া তোমালোকৰ 401ৰ পৰা 500 লৈ থকা মৌলিক সংখ্যাকেইটা এতিয়া মই আগবাঢ়ি যাওঁ 501ৰ পৰা 600 লৈ কিমান আছে তাক চাবলৈ তোমালোকে লিখি ল'বা পাঁচশ একৰ পৰা ছশলৈ কিমান আছে এতিয়া পাঁচশ একৰ পৰা ছশলৈ লিখিবলৈ যাওঁতে প্ৰথমটো হ'ল পাঁচশ তিনি পাঁচশ ন 509 521 523 541 547 557 তাৰপিছত আহিব 557 লিখাৰ পিছত 563 569 571 577 587 593 599 মুঠ হ'ল 14টা মুঠ সংখ্যা হ'ল 14টা তো ছাত্রছাত্রীসকল এয়া আছিল 501ৰ পৰা 600লৈ থকা মৌলিক সংখ্যাবোৰ তো আমাৰ অংকটোত 577 এটা সংখ্যা দিয়া আছিল এইটো 577 দেখিছানে চাৰি নম্বৰ প্ৰশ্নটোত এটা সংখ্যা দিয়া আছে 577 তাৰমানে এই তালিকাখন তোমালোকে জানিলেহে এই তিনিটা অংক কৰিব পাৰিবা নহ'লে এই তিনিটা অংক কৰোঁতে তোমালোকৰ গোটেই দিনটোৱে লাগিব পাৰে তাৰপিছত আহিল 601ৰ পৰা 700লৈ যিসকলে দৰকাৰী বুলি ভাবা বহীত টুকি ল'বা আমি 601ৰ পৰা 700লৈ লিখিম এতিয়া 601ৰ পৰা আৰম্ভ কৰিম 601 এটা মৌলিক সংখ্যা 601 607 613 617 619 631 641 643 647 653 659 661 673
687, 683, 691. Total number, মুঠ হল 16টা। তে ছাত্রছাত্রীসকল, এ আছিল 601ৰ পৰা 700লৈ কি কি মৌলিক সংখ্যা আছে সেইটো লিখিলোঁ, তোমালোকেও লিখি ল'বা। ইয়াৰ পিছত আমি যাম 701ৰ পৰা 800লৈ। 701ৰ পৰা 800লৈ কি কি মৌলিক সংখ্যা আছে, 701ৰ পৰা 800লৈ লিখিবলৈ যাওঁতে 701, 701, তাৰপিছত আহিব 709, 719, 727, 733, 739, 743, 751, 757, 761, 769, 773, 787, 787, 797, মুঠ 14টা আছে, মুঠ সংখ্যা হল 14টা। তো ছাত্রছাত্রীসকল, এ আছিল 701ৰ পৰা 800লৈ থকা মৌলিক সংখ্যা, মুঠ 14টা আছে। 701ৰ পৰা আৰম্ভ হৈ 797ত শেষ হৈছে। তাৰপিছত আগবাঢ়ি যাওঁ 801ৰ পৰা 900লৈ। এইদৰে আমি গোটেইখিনি লিখি লওঁ, 801ৰ পৰা 801ৰ পৰা 900লৈ কিমানটা আছে চাওঁ। 801ৰ পৰা আমি যদি চাওঁ তেতিয়াহ'লে ওৱান প্ৰথমটো হ'ব 809, 811, ছেকেণ্ডটো 821, 823, 827, 883, 874, 883, 887, 883, 887, 883, 887, 881, 883, 887, মুঠ হল 15টা। মুঠ সংখ্যা 15টা আছে। 801ৰ পৰা 900লৈ মুঠ মৌলিক সংখ্যাকেইটা আছে, 801ৰ পৰা 900লৈ মুঠ মৌলিক সংখ্যা আছে 15টা। এতিয়া মই শেষৰ শাৰীটোত যাওঁ, 901ৰ পৰা 1000লৈ কিমান আছে, 901ৰ পৰা 1000লৈ কিমানটা আছে, কিমানটা মৌলিক সংখ্যা আছে। এতিয়া ইয়াত যদি চাওঁ তেতিয়াহ'লে আমি পাম 907, 911, 919, 929, 937, 941, 941ৰ পিছত 947, 947ৰ পিছত 953, 967, 971, 977, 983, 991 আৰু 997। ছাত্রছাত্রীসকল, মুঠ সংখ্যা হ'ল 14টা। এনেদৰে আমি মুঠ যদি উলিয়াওঁ 1ৰ পৰা 1000লৈ মুঠতে সংখ্যা আছে 168টা মৌলিক সংখ্যা। তো এইখিনি বহু বেছি দৰকাৰী নহ'লেও কিছুমান এনেকুৱা ধৰণৰ প্ৰশ্ন আহে যিবোৰ প্ৰশ্নৰ উত্তৰ কৰিবলৈ এই তালিকাখন আমাৰ বহুত প্ৰয়োজন। তোমালোকে এই তালিকাখন তোমালোকৰ টোকা বহীত লিখি ৰাখিবা আৰু সযতনে ৰাখিবা, যাতে যিকোনো সময়ত ইয়াক ব্যৱহাৰ কৰিব পাৰা। এতিয়া মই আগবাঢ়ি যাব বিচাৰিছোঁ 36 পেজ নম্বৰত, ক্লাছ ছিক্সৰ কিতাপখনৰ 36 পেজ নম্বৰৰ একেবাৰে শেষত থকা নিজে কৰা অংশৰ এটা প্ৰশ্ন, য'ত দিয়া আছে তলৰ সংখ্যাৰ ঠিক পাছৰ যুগ্ম সংখ্যাটো লিখা।
এতিয়া আমাক কিছুমান সংখ্যা দি আছে, সেই সংখ্যাবোৰ এইখিনি অংকত লগ লগাই দিছোঁ। তলৰ সংখ্যাৰ ঠিক পাঁচৰ যুগ্ম সংখ্যাটো লিখা, এইটো মুচি দিওঁ। এইটো হ'ব তোমাৰ 36 কুৱেশ্চন নম্বৰ 1। তলৰ সংখ্যাৰ ঠিক পাঁচৰ যুগ্ম সংখ্যাটো লিখা, যুগ্ম যুগ্ম সংখ্যাটো লিখা। তো প্ৰথম প্ৰশ্নটো দিয়া আছে 24। তো ছাত্ৰ ছাত্ৰীসকল, আমাৰ সংখ্যা আছে 24 10 102, তাৰপিছত দিছে 29, তাৰপিছত দি আছে 205, তাৰপিছত দিছে 300। তো ছাত্ৰ ছাত্ৰীসকল, ইয়াৰ উত্তৰ যদি আমি কৰিব যাওঁ তেতিয়াহ'লে আমি কেনেকৈ কৰিম? 25ৰ ঠিক পাঁচৰ যুগ্ম সংখ্যাটো কি হ'ব? যুগ্ম সংখ্যাটো কি হ'ব? চোৱা, 24 এটা যুগ্ম সংখ্যা হয় কাৰণ একক স্থানত কি আছে? চাৰি আছে। চাৰি থাকিলে কি হয়? যুগ্ম হয়, যুৰীয়া সংখ্যা। গতিকে 24ৰ পিছত আছে 25টো অযুগ্ম। অযুগ্ম তাৰমানে এটা সংখ্যা যদি যুগ্ম হয় তাৰ পিছৰটো কি হয়? অযুগ্ম হয়। আৰু অযুগ্ম সংখ্যাটোৰ পিছৰটো কি হয়? যুগ্ম হয়। অৰ্থাৎ 24ৰ ঠিক পাছৰ যুগ্ম সংখ্যাটো কি হ'ব? 25 নহয়, 26 হ'ব। তাৰমানে এইটো এটা উত্তৰ হৈ গ'ল। 102ৰ ৰ এটা লিখিব থাকিলে 102ৰ ঠিক পাছৰ যুগ্ম সংখ্যাটো কি হ'ব? সংখ্যাটো হ'ব 102। চোৱা, এককৰ স্থানত 2 আছে, গতিকে ইয়াৰ পাছৰ যদি যুগ্ম সংখ্যাটো লিখিবলৈ যাওঁ তেতিয়াহ'লে আমাৰ কি হ'ব? 104 হ'ব। 3টো কি হয়? 103টো হ'ল অযুগ্ম। ঠিক সেইদৰে 29ৰ ঠিক পাছৰ যুগ্ম সংখ্যাটো কি হ'ব? 29টো যুগ্ম নে অযুগ্ম সেইটো চাব লাগিব। 9 আছে, 9টো যুৰীয়া সংখ্যা নহয়, হয়নে? যুগ্ম হ'বলৈ হ'লে 0 2 4 6 8 এই অংককেইটা থাকিব লাগে। ইয়াত যিহেতু 9 আছে, ই এটা অযুগ্ম সংখ্যা। অযুগ্ম সংখ্যাৰ ঠিক পাছৰ সংখ্যাটোৱে হ'ল কি? যুগ্ম। অৰ্থাৎ 29ৰ পাছৰ সংখ্যাটো হ'ল 30, এইটো এটা যুগ্ম সংখ্যা। ঠিক সেইদৰে 205ৰ যদি লিখিব যাওঁ তেতিয়াহ'লে 205ৰ ঠিক পাছৰ যুগ্ম সংখ্যাটো কি হ'ব? 206 হ'ব, কাৰণ একক স্থানত কি আছে? ইয়াত 205ৰ একক স্থানত 5 আছে, গতিকে অযুগ্ম সংখ্যা ইয়াৰ পাছৰ সংখ্যাটোৱে হ'ব যুগ্ম। এইদৰে আমি 2নম্বৰ প্ৰশ্নটোও কৰিব পাৰিম। তলৰ সংখ্যাৰ ঠিক আগৰ যুগ্ম সংখ্যাটো লিখা, অযুগ্ম সংখ্যাটো লিখা বুলি কৈছে। তো 37নম্বৰ পৃষ্ঠাৰ 1নম্বৰটো মই কৰিলোঁ, এটা অংক তোমালোক এটা সংখ্যা তোমালোকৰ কাৰণে এৰি দিছোঁ, তোমালোকে নিজে কৰিবা। 2নম্বৰ প্ৰশ্নটো তোমালোকে নিজে পাৰিবা। আৰু 3নম্বৰ প্ৰশ্নটো এটা প্ৰশ্ন, ভাল প্ৰশ্ন এটা দিছে। সেই প্ৰশ্নটো হ'ল কি? কোনো এটা সংখ্যাৰ এককৰ স্থানত কি অংক থাকিলে সংখ্যাটো অযুগ্ম হয়? তো তোমালোকৰ 3নম্বৰ প্ৰশ্নটো সুধিছে, এটা সংখ্যাৰ একক স্থানত কি অংক থাকিলে অযুগ্ম হয়? তোমালোকে কি ক'ব লাগিব? 1 3 5 7 আৰু 9, এইকেইটা অংক যদি থাকে তেতিয়াহ'লে সংখ্যা এটা কি হ'ব? অযুগ্ম হ'ব। তে ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোকে অংকবোৰ বুজি পাইছা। যদি বুজি পাইছা তেতিয়াহ'লে তোমালোকে জনাবা, অংকবোৰ কৰিবা। এই আশাৰেই মই তোমালোকলৈ ভিডিঅ'বোৰ প্ৰেৰণ কৰি আছোঁ। ধন্যবাদ।